সদ্যপ্ৰয়াত কবি জোনমণি দাসৰ কবিতা বিদায় বুলি ক'লেই বিদায় দিয়া নহয়, বিদায় বুলি ক'লেই বিদায় দিয়া নহয়, যদিহে বুকুৰ ভিতৰত ৰৈ যায় গুচি যোৱাজনৰ উপস্থিতি। বসন্ত গুচি যোৱাৰ পাছতো ফুল ফুলে, গছে কুঁহিপাত মেলে, চৰাইৰ কাকলিত সদায় ৰাতিৰ ঘুমতি ভাগে। কাউৰীৰ বাহত কুলিয়ে কণী পৰাটো কোনো নতুন কথা নহয়, কোটা কঢ়িয়াই চৰাই বাহ সজাটো কোনো নতুন কথা নহয়। বিদায় বুলি ক'লেই বুকুৰ পৰা বিদায় দিয়াটো সহজ নহয়। টোপনিৰ বাবেহে মানুহক বিচনাখন লাগে, পোহৰ আৰু বতাহৰ বাবে লাগে একোখন খিৰিকী। ঘৰ এটাক ৰখীয়া দিবলৈ দৰজাবোৰক লাগে তলা আৰু চাবি। জন্মিয়ে কন্দা কান্দোনটোৰে জীৱনৰ আৰম্ভণি, গুটি পচি গজা গজালি এটাৰ পৰা এখোজোপা গছৰ আৰম্ভণি, ফুল সৰি মৰহিবলৈ প্ৰতিভা ফুলৰ জন্ম। বিদায় বুলি ক'লেই বিদায় দিয়া নহয়, যদিহে বুকুৰ ভিতৰত ৰৈ যায় গুচি যোৱাজনৰ উপস্থিতি।